নমস্কার মিক্স আসামি চ্যানেলের সমূহ দর্শকর লগতে সদৌ অসমবাসী রাইজলৈ রঙালী বিহুর আন্তরিক অভিনন্দন তথা শুভেচ্ছা জ্ঞাপন করছো। আজি হৈছে গৰু বিহু আৰু আজি আমি গৰু বিহুৰ দিনা আমাৰ ঘৰত কি কি কৰিলোঁ সকলোখিনি আপোনালোকক দেখাই যাম। গতিকে চাই থাকক আজিৰ এই ভিডিঅ'টি আৰু ভাল লাগিলে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব।